আপোনালোকে দেখিছে আজি স্কুলখনৰ অৱস্থা ইমান দিন পুৰণি স্কুল ঊনৈছশ সাতচল্লিছ চনতে স্থাপিত আজি তিনিবছৰ আগলৈ স্কুলখন ঠিকে চলি আছিলে এতিয়া তিনি বছৰৰ পৰা শিক্ষক নাই স্কুলখন বন্ধ হৈছে এই ক'ভিডৰ সময়ত দুবছৰ আমি ক'ভিডৰ বাবে স্কুল কলেজ বন্ধ থাকিলে তাৰপিছত এয়া স্কুল খুলিছিলে যোৱা ঊনৈছ তাৰিখৰ পৰা কিন্তু আজি আমাৰ স্কুলত এয়া অৱস্থা তালা লাগি আছে শিক্ষক নাই শিক্ষকৰ অভাৱত এতিয়া আমাৰ এটা কথা হৈছে বিশেষভাৱে আমাৰ ক্ষতি হৈছে যিখিনি অকণমান টকা পইচা থকা মানুহ তেওঁলোকে প্ৰাইভেট স্কুললৈ ইতিমধ্যে ল'ৰা ছোৱালীখিনি উলিয়াই লৈ গ'ল আমাৰ ইয়াতে দহ পোন্ধৰজন ল'ৰা ছোৱালী আছে মানুহখিনি অৰ্থনৈতিকভাৱে জুৰিলা এতিয়া এওঁলোকে কি কৰিব এওঁলোকৰ ল'ৰা ছোৱালীটো ভৱিষ্যত আছে পঢ়িব লাগিব ভাল মানুহ হ'ব লাগিব কিন্তু তেওঁলোকেতো প্ৰাইভেট স্কুললৈ নিব নোৱাৰে এতিয়া কি অৱস্থা হ'ব এই বিষয় লৈ আমি অফিচতো বহুত আমি অনুৰোধ কৰিছিলোঁ শিক্ষক নাপালোঁ গতিকে পুনৰ স্কুলখন জীৱিত হ'বৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেখেত উচ্চ শিক্ষিত ব্যক্তি শিক্ষাৰ ওপৰতহে দিয়ে আৰু শিক্ষামন্ত্ৰী মহোদয়কো অনুৰোধ ৰাখিছোঁ অন্তত দুগৰাকী শিক্ষক দি আমাৰ স্কুলখন পুনৰ চলাব লাগে চলিব লাগে কিন্তু অভিভাৱকখিনিয়ে আমাৰ মুখলৈ যিখিনি আমি অকণমান কিবা এটা জানো এই জানা বুজা মানুহখিনিৰ ফালে চাই আছে ল'ৰা ছোৱালীখিনি আজিলৈ নিয়া নাই আমাৰ অনুৰোধত গতিকে এনেই ক্ষতি হৈছে ল'ৰা ছোৱালী দুবছৰ স্কুল কলেজ নাই ল'ৰা ছোৱালী ধ্বংস হৈ গৈছে কিন্তু এতিয়া যদিও স্কুল খুলিব দিছে শিক্ষক নাই ল'ৰা ছোৱালী আহি ইয়াৰ পৰা ঘূৰি যাব লাগে শিক্ষকজন শাৰীৰিকভাৱে অক্ষম কিন্তু এইটো সঁচা কথা আকৌ এতিয়া গম পালোঁ হেনো ডিপাৰ্টমেণ্টে তেওঁক মাতি নিছে কি কাৰণত স্কুল খোলাৰ সময়ত তেওঁলোকে এই অফিচলৈ মাতি নিয়ে সেইটো আমি বুজি পোৱা নাই গতিকে পুনৰ স্কুলখন চলিবৰ কাৰণে শিক্ষক দিয়াৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে এইটো আমাৰ অনুৰোধ থাকিল আচ্ছা চাওক আমাৰ এই পাৰিয়াপাৰা প্ৰাথমিক বিদ্যালয়খিনি অতি পুৰণি বিদ্যালয় এই স্বাধীনতাৰ কালৰ পৰা তেতিয়াৰ পৰাই চলি আহিছে বৰ্তমান সময়ত শিক্ষকৰ অভাৱৰ কাৰণে এই বিদ্যালয়খন বন্ধ হ'বলগীয়া হৈছে শিক্ষক দুগৰাকী আছে আছিল যদিও এগৰাকী ইয়াত পষ্টিং যদিও চাকৰি কৰে বেলেগত দৰমহা কিন্তু এই বিদ্যালয়ৰ পৰাই লৈ আছে বুলি জানিছোঁ আৰু এগৰাকী আছে তেওঁ সক্ষম নহয় তেখেতো বিশেষভাৱে সক্ষম ব্যক্তি তেওঁ কেতিয়াবা স্কুললৈ আহে কেতিয়াবা নাহে ফলত অভিভাৱকসকলে ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীবিলাক উলিয়াই উলিয়া উলিয়াই নিয়া আৰম্ভ কৰিছে গতিকে আমি শিক্ষামন্ত্ৰী মহোদয় বা মুখ্যমন্ত্ৰী মহোদয়লৈ আমি আহ্বান জনাইছোঁ এই বিদ্যালয়খনিত সি নতুনকৈ দুগৰাকী শিক্ষক দি আমাৰ বিদ্যালয়খিনি পুনৰ জীৱিত কৰিব বুলি আশা কৰিছোঁ এখন গতিকে এই ক'ব আমি শিক্ষামন্ত্ৰী তথা আমি মুখ্যমন্ত্ৰীৰ মহ আমাৰ এটাই আহ্বান বিদ্যালয়খিনি যিহেতু অতি পুৰণি বিদ্যালয় এইখন যদি বন্ধ হৈ যায় আমাৰ এই অঞ্চলটোৰে দুৰ্নাম হ'ব গতিকে বিদ্যালয়খিনি যাতে পুনৰ জীৱিত হয় তাৰ কাৰণে আমি শিক্ষামন্ত্ৰী বা শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী মহোদয়ে আমি আহ্বান জনাইছোঁ ইয়াত নতুনকৈ শিক্ষক দি বিদ্যালয়খন পুনৰ জীৱিত কৰিব বুলি আশা কৰিছোঁ দুখীয়া ৰাইজ আমি প্ৰাইভেট স্কুলৰ ল'ৰা ছোৱালী নিব নোৱাৰোঁ টকা পইচা নাই গতিকে যিখিনি ধুনীয়াকৈ চলি আছিল আগৰ পৰা চলি স্কুলখন ঠিক তেনেকৈ চলিব লাগে আমাৰ ল'ৰা ছোৱালী বেলেগ জেগাত নিবা টকা পইচা নাই শিক্ষক দুয দুজনী লাগে দুজন কি কাৰণত মেষ্টৰক মাতিছে আমি নাজানো না স্কুলৰ হেৰি মাতিছে না কিবা স্কুল বন্ধ হোৱাৰ কাৰণে মাতিছে আমি নাজানো কৈ যাওঁ নাই